নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এই ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে এক ডাঙৰ মন্তব্য কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কৈছে যে জনসংখ্যাৰ ভাৰসাম্যতাই দেশত অৰাজকতাৰ সৃষ্টি কৰিব পাৰে হেহে ইয়াক নিয়ন্ত্ৰণ কৰাৰ সময় আহি পৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কৈছে যেতিয়াই আমি জনসংখ্যা স্থিৰীকৰণৰ কথা কওঁ ই প্ৰতিটো জাতি ধৰ্ম ভাষা আৰু অঞ্চলৰ ক্ষেত্ৰত হ'ব লাগে তেওঁ লগতে কৈছে সকলো ধৰ্মৰে ক্ষেত্ৰত সজাগতা সমানে সৃষ্টি কৰিব লাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হুজাইত বানাক্ৰান্তৰ বুজ ল'বলৈ আহিছিল আৰু এই সৰু মহিলাজনীয়ে কান্দি কান্দি মুখ্যমন্ত্ৰী কৈছিল দুখ দুৰ্দশাৰ কথা এও বিকলাংগ কিন্তু এওক কোনো মানুহেই সহায় কৰা নাই যাৰ বাবে মুখ্যমন্ত্ৰী শৰ্মাই সহায়ৰ আশ্বাস দিছিল ইতিমধ্যে মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা অহা নিৰ্দেশ মতে হুজাই জিলা প্ৰশাসনে ইয়াক বেংকত প্ৰিয়া দাসৰ নামত বেংক এটা খোলাই দিয়াৰ লগতে বেংক একাউণ্ট খোলাই দিয়াৰ লগতে প্ৰিয়া দাসক 25,000 টকাৰ এককালীন সাহায্য দিবলৈ দিনটোত প্ৰিয়া দাসৰ পূব নবঙা স্থিত বাসগৃহত উপস্থিত হয় জিলা উপায়ুক্ত অনুপম চৌধুৰী আৰু হুজাইৰ বিজেপিৰ বিধায়ক ৰামকৃষ্ণ ঘোষ পৰৱৰ্তী খবৰটো হৈছে পুনৰবাৰ সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা ফুৰিবলৈ বুলি ওলাই যোৱা একে ঘৰৰ দুই বোৱাৰী নিৰুদ্দেশ হৈছে এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ নগাঁও জিলাত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ফুৰিবলৈ বুলি ওলাই যোৱা একে ঘৰৰ দুই বোৱাৰী নিৰুদ্দেশ হৈছে 7 জুলাইৰ পৰা কোনো খা খবৰ নাই বোৱাৰী দুগৰাকীৰ ৰূপহীহাটৰ লাইলুৰিত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ফুৰিবলৈ ওলাই গৈ উভতি নাহিল দুই বোৱাৰী যাক লৈ এতিয়া অঞ্চল জুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে এখন ঘৰৰে দুই বোৱাৰী আলহীৰ ঘৰলৈ ফুৰিবলৈ বুলি ওলাই গৈ 4টা দিন ধৰি সন্ধানহীন হৈ আছে যাৰ বাবে এতিয়া ৰহস্যজনকভাৱে নিৰুদ্দেশ হোৱা ঘটনাই পৰিয়ালৰ মাজত বিৰূপ প্ৰভাৱ পেলাইছে পৰৱৰ্তী খবৰটো হৈছে 14টা দিন পাৰ হৈ গ'ল আজিলৈকে সন্ধান নাই মৰিগাঁৱৰ 4জন যুৱকৰ মণিপুৰৰ ভয়ংকৰ ভূমিস্খলনত এতিয়াও নিখোজ 4জনকৈ লোক মৰিগাঁও জিলাৰ 4জনকৈ যুৱকৰ কোনো খবৰ নাই আজি 14 দিনত ভৰি দিলে সেই ভয়াৱহ দিনটোৱে পৰৱৰ্তী খবৰটো হৈছে ডিব্ৰুগড় বৈতুল্লা খানৰ বাসগৃহত জিলা প্ৰশাসনে চলাইছে উচ্ছেদ অভিযান এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ ডিব্ৰুগড়ৰ বৈতুল্লা খানৰ বাসগৃহত উচ্ছেদ চলাইছে এইবাৰ জিলা প্ৰশাসনে ডিব্ৰুগড় জিলা প্ৰশাসনে পুৱা উচ্ছেদ অভিযান চলাই ডিব্ৰুগড় ঘোৰামাৰত বৈতুল্লা খানৰ বাসগৃহ ভাঙি পেলাইছে বৈতুল্লা খান পশু অধিকাৰ কৰ্মী বিনীত বাগাৰিয়াৰ আত্মহত্যাৰ গোচৰৰ মুখ্য অভিযুক্ত ডিব্ৰুগড় জিলা প্ৰশাসনে বৈতুল্লা খানক যোৱা 4 জুলাইত এক জাননী জাৰি কৰিছে জাননী অনুসৰি দুমহলীয়া ভৱনটো সকলো নিয়ম উলংঘা কৰি অবৈধভাৱে নিৰ্মাণ কৰা হৈছিল এই সংবাদদাতাৰ সৈতে বাৰ্তালাপত ডিব্ৰুগড় আৰক্ষী অধীক্ষক বিতুল চেতিয়াই কয় জিলা প্ৰশাসনৰ কোনো অনুমতি অবিহনে অবৈধভাৱে পথত অট্টালিকাটো নিৰ্মাণ কৰা হৈছিল যোৱা 4 জুলাই তাৰিখে এখন জাননী প্ৰদান কৰা হৈছিল আৰু আজি আমি এটা উচ্ছেদ অভিযান চলাইছো আৰু বৈতুল্লা খানৰ দুমহলীয়া ভৱনটো ভাঙি দিছো ৰাজ্যখনৰ বিশেষ ডিজিপিয়ে সোমবাৰে বিনীত বাগাৰিয়াৰ বাসগৃহলৈ সমবেদনা জ্ঞাপন কৰিবলৈ গৈছিল যি আইন উলংঘা কৰে তেনে অপৰাধী পেশীবহুল লোক বাহুবলীৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব এই মন্তব্য কৰিছিল ডিজিপি ভাস্কৰ জ্যোতি